নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। ভগৱানক সদায় প্ৰাৰ্থনা কৰোঁ যাতে আপোনালোক সকলোৱে কুশলে থাকিব পাৰে। ভগৱানৰ কৃপাত আৰু আপোনালোকৰ মৰম আশীৰ্বাদৰ ফলত ময়ো কুশলে আছোঁ। পি এছ এস্পাইৰিং ফিল্মছৰ এটি নতুন ভিডিঅ'লৈ মই প্ৰীতমে সকলোকে স্বাগতম জনাইছোঁ। আমাৰ জীৱনত কেতিয়াবা কেতিয়াবা এনেকুৱা কিছুমান ঘটনা ঘটি যায় যিবিলাক ঘটনাই আমাক মনত বহুত বেছিকৈ দুখ দিয়ে, মনটো অশান্তি কৰি পেলায়। আৰু তেনেকুৱা ঘটনাৰ ভিতৰত এটা ঘটনা হৈ গ'ল যেতিয়া কিছুমান মানুহে আমাৰ পিঠিৰ পাছফালে আমাক সমালোচনা কৰে, পিঠিৰ পাছফালে যেতিয়া আমাৰ বদনাম গাবলৈ চেষ্টা কৰে, আমাক লৈ পেলাই যেতিয়া ঠাট্টা কৰে, ইটিকিং কৰে, সেই ঘটনাটোৱে আচলতে আমাক কেতিয়াবা মনত বহুত বেছি দুখ দি থৈ যায়। আমি প্ৰত্যেকে বিচাৰোঁ এই ঘটনাৰ পৰা পৰিত্ৰাণ পাবলৈ, আৰু এটা প্ৰশ্নৰ উত্তৰ আমি বিচাৰি ফুৰোঁ, আচলতে সেইসকল ব্যক্তিয়ে মানুহৰ বিষয়ে বেয়াকৈ পাতি, মানুহৰ সমালোচনা কৰি, বিশেষকৈ সেইজন ব্যক্তিৰ পিঠিৰ পাছফালে সমালোচনা কৰি কি লাভ কৰে? আৰু যদি আপোনালোকৰ জীৱনতো এনেকুৱা হৈছে, কিছুমান মানুহে আপোনালোকৰ লৈ পেলাই পিঠিৰ পাছফালে সমালোচনা কৰিছে, আপোনালোকক ঠাট্টা মস্কৰা কৰিছে, ইটিকিং কৰিছে, আৰু এই প্ৰশ্নটোৰ উত্তৰ যদি আপোনালোকে বিচাৰি ফুৰিছে, তেনেহ'লে আজিৰ এই ভিডিঅ'টোত মই শ্বেয়াৰ কৰিম এনেকুৱা কেইটামান কথা, আচলতে কি কাৰণে তেওঁলোকে আপোনাৰ পিঠিৰ পাছফালে সমালোচনা কৰে আৰু আপুনি তেতিয়া কি কৰিব লাগিব, কি কৰিলে তেওঁলোকৰ মুখবিলাক বন্ধ হ'ব। যিসকলে ভিডিঅ'ত লাইক নকৰাকৈ আছে, লাইক কৰিবলৈ নাপাহৰিব। বলক আমি পইণ্টকেইটা আৰম্ভ কৰোঁ। এক নম্বৰ যিটো পইণ্ট যাৰ বাবে সেইসকল ব্যক্তিয়ে আপোনাৰ পিঠিৰ পাছফালে সমালোচনা কৰে, সেই পইণ্টটোত কোৱা হৈছে যে সেইটো এটা তেওঁলোকৰ বেড হেবিট হৈ গৈছে। অভ্যাস এনেকুৱা এটা বস্তু যিটো বস্তুৱে মানুহক ভাল কৰিছে নে বেয়া কৰিছে সেইটো ভাবিবলৈ সময় নিদিয়ে, মাথো কৰোৱাই যায়। সেই কথা আপোনালোকে ভালকৈ জানে। ঠিক তেনেকৈ এখিনিমান মানুহে এইটো অভ্যাস হৈ যায় যে লোকৰ কথা যদি তেওঁলোকে নাপাতে, সমালোচনাত ভাগ নলয়, তেনেহ'লে তেওঁলোকৰ খাদ্য হজম নহয়, আৰু সেইটো হৈ গ'ল তেওঁলোকৰ এটা বিৰাটেই বেয়া অভ্যাস। তো প্ৰথম কথা আপোনালোকে বুজিব লাগিব, তেওঁলোকে এটা বেয়া অভ্যাসৰ কবলত পৰিছে, এটা বেয়া হেবিটে তেওঁলোকক গ্ৰাস কৰিছে, গিলি পেলাইছে। গতিকে যিসকলৰ গাত বেয়া হেবিট আছে বুলি আপুনি গমেই পায়, তেওঁলোকক আপুনি পাত্তা দিয়াৰ কোনো প্ৰয়োজন নাই। তেওঁলোকৰ কথাবিলাক আপোনালোকে ধ্যান দি শুনা বা তেওঁলোকৰ কথাবিলাক আপোনালোকে অন্তৰত গাত পাতি লোৱাৰ কোনো প্ৰয়োজন নাই। সেইসকলক তেওঁলোকৰ বেয়া অভ্যাসৰ লগতে জীয়াই থাকিবলৈ দিয়ক। আৰু যদি আপুনিও বেলেগৰ কথা সমালোচনাত ভাগ লয়, বেলেগৰ কথা বেছিকৈ আলোচনা কৰে, তেনেহ'লে মনত পেলাব এই বেয়া অভ্যাসটোৰ কবলত আপুনিও পৰিছে। গতিকে চেষ্টা কৰিব যাতে সেই বেয়া অভ্যাসৰ কবলৰ পৰা আপুনি আঁতৰি আহিব পাৰে। দুই নম্বৰ যিটো পইণ্ট এইটো হৈ গ'ল, তেওঁলোকে আচলতে আপোনাক লৈ ক'ৰবাত নহয় ক'ৰবাত ঈৰ্ষা কৰে, ক'ৰবাত নহয় ক'ৰবাত জ্বলে। বন্ধুসকল, যেতিয়া আপোনালোকে জীৱনত কিবা নহয় কিবা এটা সৰু কাম হ'লেও কৰে, এনেকুৱা কিবা এটা কামৰ দ্বাৰা তেওঁলোকে নিজকে ঈৰ্ষাত ডুবাই পেলায়, তেওঁলোকে আপোনাক লৈ হিংসাত জ্বলে, যিটো বস্তু তেওঁ বিচাৰে, যিটো কাম কৰিব বিচাৰে, আপোনাৰ ওচৰত এনেকুৱা কি আছে যিটো বস্তু তেওঁ পোৱা নাই, সেইটো যদি আপুনি ভালকৈ চাই লয়, তেতিয়াই আপোনাৰ সমালোচনা কৰাৰ কাৰণটো ওলাই পৰিব। আৰু যেতিয়া আপুনি বুজিব পাৰিব আচলতে সেই ব্যক্তিজনে বা সেই পাৰ্চনজনে আপুনি কিবা এটা পোৱাৰ কাৰণেহে তেওঁ হিংসাত জ্বলি পকিহে আপোনাৰ সমালোচনা কৰিছে, তেতিয়া আপুনিও হাঁহি মাৰি আগুৱাবলৈ শিকক। কাৰণটো হৈ গ'ল, আপোনাক লৈ যদি কোনোবাই সমালোচনা কৰিছে, তেনেহ'লে এই পৃথিৱীখনত আপুনি কিবা এটা বেলেগ কৰিবলৈ চেষ্টা কৰি আছে, আৰু অতি সোনকালে আপুনি সেই কামটোত সফল হৈ দেখাব। তেওঁ চেষ্টা কৰিব যাতে আপোনাৰ কামত আপুনি বিফল হওক, আপোনাৰ খং উঠক, আপোনাৰ মনোবল ভাগি যাওক। কিন্তু মনত ৰাখিব, আপুনি পাই থকা কিবা এটা নোপোৱাৰ ঈৰ্ষাতহে তেওঁ আপোনাৰ বদনাম গাইছে। গতিকে এইসকল ব্যক্তিৰ কথাত কেতিয়াও মন নিদিব, এইসকল ব্যক্তিক কেতিয়াও আপোনাৰ জীৱনত প্ৰশ্ৰয় নিদিব, আৰু এইসকল ব্যক্তিৰ কথাত কেতিয়াও মন বেয়া কৰাৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ। তিনি নম্বৰটো হৈ গ'ল কি, আপোনাক তেওঁলোকে ভাল নাপায়। বন্ধুসকল, আমাৰ জীৱনত আমি বহুত ধৰণৰ মানুহ লগ পাওঁ। কিছুমান মানুহক আমি দুই মিনিটত ভাল পাই যাওঁ, কিছুমান মানুহক আমি বহুত লগ পোৱাৰ পাছতো অন্তৰৰ পৰা তেওঁৰ প্ৰতি কেতিয়াবা ভাল ভাৱ নাহে, আৰু এইটো স্বাভাৱিক কথা। প্ৰত্যেকৰে মনবিলাক বেলেগ বেলেগ, সেই অনুপাতে প্ৰত্যেকৰে পচন্দ অপচন্দবিলাকো বেলেগ বেলেগ হয়। হ'ব পাৰে আপোনাৰ কোনোবা ঘৰৰ মানুহ, আপোনাৰ কোনোবা আত্মীয়, কিন্তু ইয়াৰ মিনিং এইটো নহয় যে তেওঁ আপোনাক ভাল পাবই। গতিকে কোনোবা ব্যক্তিয়ে যদি আপোনাক ভাল নাপায়, আপোনাৰ কথা বেলেগৰ আগত বেয়াকৈ কৈছে, গুৰুত্ব কেতিয়াও নিদিব, কাৰণ আপুনি আপোনাৰ কামত আগবাঢ়ি যাওক, আৰু সেইজন ব্যক্তিক আপোনাৰ বেয়া গুণবোৰ গাবলৈ দিয়ক। তেওঁ তেওঁৰ কাম কৰি আছে, আপুনি তেওঁৰ কামটো কৰিবলৈ চেষ্টা নকৰিব, নিজৰ কাম কৰিব, আৰু নিজৰ কাম কৰি সদায় আগুৱাই যাবলৈ চেষ্টা কৰিব। দেখিব সফলতা এদিন আপোনাৰ ভৰিত নিজে চুব। চাৰি নম্বৰ পইণ্টটো হৈ গ'ল, যেতিয়া এজন ব্যক্তিয়ে জীৱনত সংগ্ৰাম কৰে আৰু সংগ্ৰাম কৰিও যেতিয়া তেওঁ সফলতা নাপায়, তেতিয়া মানুহৰ বিষয়ে বেয়া বেয়াকৈ ক'বলৈ আৰম্ভ কৰে। বহুত ব্যক্তি থাকে যিসকলে ভাবে যে জীৱনত তেওঁলোকে বহুত ডাঙৰ সংগ্ৰাম কৰি গ'ল, কিন্তু আচলতে সেই যে সংগ্ৰাম কৰিলোঁ বুলি তেওঁলোকে ভাবিলে
আসলে তেওঁলোকে জীৱনত তেনেকুৱা সংগ্ৰাম কৰাই নাই। তেওঁলোকে মনতে ভাবিলে যে আমি জীৱনত বহুত সংগ্ৰাম কৰিলোঁ আৰু আমি জীৱনত একোৱে পোৱা নাই। তেওঁলোকে জীৱনটোৰ প্ৰতি বিৰক্ত হৈ পৰে আৰু যেতিয়া বিৰক্ত হৈ যায় তেতিয়া কি হয়, লোকৰ জীৱনৰ দুখবিলাক খুচৰিবলৈ আৰম্ভ কৰে। তেনেকুৱা ব্যক্তিসকলেও কেতিয়াবা আপোনাক লগ পাই গ'লে আপোনাৰ বেয়া গুণো গাব, কিন্তু সেইবুলি আপুনি তেওঁৰ কথাত কেতিয়াও মন বেয়া নকৰিব, কাৰণ তেওঁ নিজৰ যিটো চেষ্টা, যিটো জীৱনৰ বৰ্তমান পৰিস্থিতি, সেইটো আপোনাৰ আগত দেখুৱাই দিলে যে তেওঁ এজন বিফল ব্যক্তি। আৰু এজন বিফল ব্যক্তিয়ে কি কৈছে কি নাই কোৱা, এইবোৰ শুনাই আচলতে আমাৰ কাম নহয়। আমাৰ কাম হৈ গ'ল সফল হৈ দেখুওৱা, আমাৰ কাম হৈ গ'ল সফল ব্যক্তিৰ লগত থাকি তেওঁৰ পৰা শিকি জীৱনত সদায় পজিটিভ হৈ আগুৱাই যোৱা। গতিকে এইসকল ব্যক্তিৰ কথাত কেতিয়াও মন বেয়া নকৰিব। পাঁচ নম্বৰটো হৈ গ'ল যিয়ে জীৱনত আজিলৈকে একোৱেই পোৱা নাই। বন্ধুসকল, আপোনালোকে কেতিয়াবা এনেকুৱা ব্যক্তিক লোকৰ সমালোচনাত ভাগ লোৱা দেখা পাইছেনে, যিজন ব্যক্তি আজি হাইলি ছাকচেছফুল, যিজন ব্যক্তি নিজৰ জীৱনটোক লৈ বহুত সুখী, টকা আছে, পইচা আছে, যি বিচাৰিছে লাইফত সেইটোৱে পাইছে, সেনেকুৱা ধৰণৰ ব্যক্তিসকলক আপুনি কেতিয়াও লোকৰ সমালোচনা কৰা দেখা নাপায়। লোকৰ সমালোচনা কোনসকলে কৰে, যিসকলে জীৱনত একো কৰিব নোৱাৰিলে, যিসকলৰ জীৱনত আজিলৈকে একো এটা নাই, যিসকলে নেগেটিভিটিৰ মাজত জীয়াই থাকে, নেগেটিভ হৈ পৰে সম্পূৰ্ণ, সেইসকল ব্যক্তিয়ে জীৱনত কোনে কি কৰিলে কোনে নকৰিলে এইবিলাক গাই ফুৰে। যিসকল সফল ছাকচেছফুল তথা সুখী ব্যক্তি, তেওঁলোকৰ এইটো চাবলৈ সময় নাই কোনে জীৱনত কি কৰিছে। তেওঁলোকে নিজৰ জীৱনটোক লৈ ব্যস্ত থাকে আৰু সদায় সুখী হ'বলৈ চেষ্টা কৰে, সদায় সফল হ'বলৈ চেষ্টা কৰে, সদায় কিবা এটা নতুন কথা শিকি আগুৱাই যাবলৈ চেষ্টা কৰে। যিসকলে জীৱনত একো কৰিব পৰা নাই, যিসকলে আপোনাক চাই থাকোঁতে গৈছে, জীৱনত চেষ্টা কৰি বিফল হৈ আছে, নেগেটিভ হৈ জীয়াই আছে, সেইসকল ব্যক্তিয়েহে আপোনাৰ কথা বেয়াকৈ পাতিবলৈ চেষ্টা কৰে। সেইসকল ব্যক্তিয়ে প্ৰত্যেকজন ব্যক্তিৰ বিষয়ে বেয়াকৈ কয়, প্ৰত্যেকজন ব্যক্তিৰ পিঠিৰ পাছফালে কথা কয়, কেতিয়াও আপোনাৰ সন্মুখত আহি আপুনি যে বেয়া কাম কৰিছে সেইটো দেখুৱাবলৈ চেষ্টা নকৰে বা সেইটো কেতিয়াও কৰিবলৈ সাহস কৰিব নোৱাৰে। তেওঁলোকে সদায় মনে মনে কথা ক'ব, সদায় আপুনি নুশুনাকৈ আপোনাৰ বদনাম গাব, আৰু এইটো আপোনাৰ কৰ্তব্য বুলি মই কেতিয়াও নাভাবোঁ যে তেনেকুৱা কিছুমান থাৰ্ড ক্লাছ মানুহৰ কথাত আপুনি আপোনাৰ মনটো বেয়া লগাই ৰাখক, আপুনি আপোনাৰ মনটো নেগেটিভ কৰি তোলক, বৰঞ্চ সেইসকল ব্যক্তিলৈ চাব আৰু মিঠা হাঁহি এটা মাৰিব, মনতে ভাবিব যে মানসিকভাৱে বেছি এটা দুৰ্বল, আপুনি ইয়াত কি কৰিব পাৰে, মই কি কৰিব পাৰোঁ, আমি একো কৰিব নোৱাৰোঁ, গেট ৱেল চুন বুলি ক'ব আৰু সেই ঠাইৰ পৰা আঁতৰি যাব, নিজৰ কামত ধৰিব। দেখা পাব এদিন সেইজন মানুহে আপোনাক এৰি বেলেগ কাৰোবাক ধৰিছে, তাৰপিছত তেওঁ বেলেগক এৰি বেলেগক ধৰিব। গতিকে এইসকল ব্যক্তিৰ কথাত মন নিদিব, সদায় নিজৰ কাম কৰি যাওক, সফলতাই এদিন আপোনাৰ হাতত আহি নিজে ধৰা দিব আৰু সেইদিন আপুনি বুজিব পাৰিব আচলতে কিয় মানুহে আপোনাক লৈ ঈৰ্ষা কৰে। ছয় নম্বৰ যিটো পইণ্ট সেইটো হৈ গ'ল কি, ফ্ৰাষ্ট্ৰেটেড পিপল। নিজৰ লাইফত কিছুমান মানুহ আছে ছেটিছফাইড নহয়, যিয়ে নাপাওক লাগিলে কেতিয়াও ছেটিছফাইড হ'বই নিশিকে। জীৱনত দুখ আছে, টকা আছে কিন্তু খৰচ কৰিবলৈ জেগা নাই, বহুত কিবাকিবি আছে কিন্তু ক'ৰবাত অকণমান কিবা এটা নোহোৱাৰ বাবে তেওঁলোকে কি হয়, জীৱনটো ফ্ৰাষ্ট্ৰেশ্যনত জীয়াই থাকে, মগজত মনত বহুত বেছি ফ্ৰাষ্ট্ৰেটেড সোমাই থাকে, তেওঁলোকে ফ্ৰাষ্ট্ৰেটেড হৈ থাকে, অশান্তিত জীৱন নিৰ্বাহ কৰে। আৰু অশান্তিত জীৱন নিৰ্বাহ কৰা এজন ব্যক্তিয়ে শান্তি কি বস্তু, সুখ কি বস্তু, সফলতা কি বস্তু, এইবিলাক কেতিয়াও বুজিবলৈ চেষ্টা নকৰে। তেনেকুৱা ব্যক্তিয়ে কি কয়, যেতিয়াই কোনোবা মানুহক লগ পাই যায় সেইজন ব্যক্তিৰ পৰা কিবা এটা শিকাৰ সলনি সদায় বেয়া কথাটো ভাবিবলৈ চেষ্টা কৰে, সদায় বেয়া বেয়া পইণ্টবিলাক বিচাৰি উলিয়াই আৰু খুচৰে, আমুকে আমুক কৰি আছে, তামুকে তামুক কৰি আছে, ই ভাল কাম কৰাই নাই, ই একো জীৱনত কৰিব নোৱাৰে, আৰু বদনাম গোৱা আৰম্ভ কৰি দিয়ে, যাতে তেওঁ যে ফ্ৰাষ্ট্ৰেটেড হৈ আছে সেইখিনি ক'ত উলিয়াব, সেই যিখিনি ফ্ৰাষ্ট্ৰেটেড হৈ থকা দুখ, তেওঁৰ মনত সোমাই থকা যিখিনি খং, সেইখিনি উলিয়াবলৈ জেগা নাপায়। গতিকে মুখৰ আগত যাক পায়, যাক বলে পাৰোঁ বুলি ভাবে, তাৰ কথা কোৱা আৰম্ভ কৰি দিয়ে আৰু সেই ফ্ৰাষ্ট্ৰেশ্যনখিনি সেই বেয়া কথাখিনিৰ দ্বাৰা, লোকৰ ওপৰত কৰা গালি, সপনি, সমালোচনাৰ দ্বাৰা উলিয়াবলৈ চেষ্টা কৰে। গতিকে তেনেকুৱা মানুহ এজনৰ যদি আপোনাৰ কথা কিবা কৈ আছে, মই ভুলতো নাভাবোঁ যে সেইজন ব্যক্তিৰ কথাখিনি আপুনি গুৰুত্ব দিব লাগে, কাৰণ আমি কাক গুৰুত্ব দিব লাগে, যিজন সফল, যিজন আজিৰ জীৱনত সুখী, যিজন কৰ্মী, যিজনে শিকিবলৈ ভাবে, যিজনে জীৱনক লৈ ইতিবাচক চিন্তা চৰ্চা কৰে, আমি সদায় তেনেকুৱা ব্যক্তিসকলৰ কথাত গুৰুত্ব দিব লাগে, তেনেকুৱা কথা আমি চিন্তা কৰিব লাগে আৰু তেনেকুৱা ব্যক্তিসকলৰ লগত থাকি আমি শিকিব লাগে জীৱনটোৰ ইতিবাচক কিছুমান কথা। আৰু ময়ো চেষ্টা কৰোঁ মোৰ চেনেলটোৰ দ্বাৰা আপোনালোকক জীৱনৰ কিছুমান ইতিবাচক চিন্তাধাৰা শ্বেয়াৰ কৰিবৰ বাবে, যাতে আপোনালোকে জীৱনত সদায় সুখী হৈ পজিটিভ হৈ আগবাঢ়িব পাৰে। গতিকে এইসকল ব্যক্তিৰ কথাত কেতিয়াও মন নিদিব আৰু এনেকুৱাকৈ যেতিয়া আপোনাৰ বিষয়ে কিবা এটা পাতিব, তেওঁলোকক এটাই ক'ব যে গেট ৱেল চুন, তেওঁলোক সদায় ভাল হৈ যাওক, তেওঁলোকে যিটো মানসিক প্ৰেছাৰ পাই আছে সেইটো যাতে কেতিয়াবা নহয় কেতিয়াবা কমি যাওক, এইবুলি মনতে প্ৰাৰ্থনা কৰিব আৰু নিজৰ কামত আগবাঢ়ি যাব।
বন্ধুসকল শ্বেয়াৰ কৰিলোঁ কেইটামান এনেকুৱা পইণ্ট যাৰ দ্বাৰা আপোনালোকে বুজিব পাৰিব আচলতে মানুহে আপোনাক কিয় ঈৰ্ষা কৰে, কিয় হিংসা কৰে, কিয় আপোনাৰ পিঠিৰ পাছফালে আপোনাক সমালোচনা কৰে। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে আৰু বহুত কিবা কিবি জানিব পাৰিলে। যদি ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্টত লিখক যে আপোনালোকে জীৱনত এনেকুৱা পাইছে নে নাই পোৱা যিয়ে লৈ নেকি আপোনাক পিঠিৰ পাছফালে সমালোচনা কৰে, আপোনাক বেয়াকৈ কয়, আপোনাৰ বদনাম উলিয়ায়। আৰু সেই সময়ত আপুনি কি কৰে আৰু আজিৰ পৰা কি কৰিব সেইটো কমেণ্টত লিখিবলৈ নাপাহৰিব। লগ পাম এটা নতুন ভিডিঅ' সৈতে, তেতিয়ালৈকে চাই থাকক পিএছ এস্পায়াৰিং ফিল্মছ। ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ।